নমস্কাৰ এতিয়াবাতৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা জাপৰিগক হত্যাকাণ্ডৰ নতুন মোৰ ভাৰতীয় ধৰণী ডেকাৰ অভিযোগ নছাত হেমধৰ বৰুৱাৰ পৰিয়ালৰ যৌন নিৰ্যাতন মিছা অভিযোগ কৰা বুলি দাবী হেমধৰ বৰুৱাৰ পৰিয়ালৰ ধৰণী ডেকাৰ পুত্ৰক বচাবলৈ গৈ নিজে থানাত আত্মসমৰ্পণ কৰাৰ লগতে মিছা অভিযোগ দিয়াৰো অভিযোগ ধৰণী ডেকা নহয় পুত্ৰহে হেমধৰ বৰুৱাক হত্যা কৰাৰ অভিযোগ আত্মীয়ৰ তিনিদিন পূৰ্বে ধৰণী ডেকাৰ পুত্ৰই ঘৰৰ চৌহদত সুৰাপান কৰি বমি কৰিছিল আৰু ইয়াৰ পাছতে ধৰণী ডেকাক ঘৰ খালী কৰিবলৈ কৈছিল হেমধৰ বৰুৱাই উল্লেখ যে শুক্ৰবাৰে জাপৰিগুকৰ কৃষ্ণনগৰৰ বিক্ৰমপুৰত ভাৰতীয় ধৰণী ডেকাৰ দাৰ ঘাপত মৃত্যু হৈছিল মালিক হেমধৰ বৰুৱাৰ আৰু হেমধৰ বৰুৱাৰ বিৰুদ্ধে ধৰণী ডেকাৰ পত্নীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগত এনেদৰে হত্যা কৰা বুলি স্বীকাৰ কৰে ধৰণী ডেকাই হত্যাকাণ্ডৰ পিছতে পত্নীসহ দিছপুৰ থানাত আত্মসমৰ্পণ কৰে ধৰণী ডেকাই বৰ্তমান এক শোকাকুল পৰিৱেশ বিৰাজ কৰিছে এতিয়া হেমধৰ বৰুৱাৰ ঘৰত তাতে আত্মা থাকিলো ই ঠিক চারি পাঁচ মাস জ্বর পিছর পর মিসেসক মানে হেৰি দিয়ে অশ্লীল ইঙ্গিত দিয়ে তো বোধহয় মোক কৈ আছে তারপর যেটা মই জানো তো এনেকুৱা সবর হব নোৱাৰে নহয়ও গতি মই বলো র তারপর সেই পাতাম কুটুম করে লড়াটো কিবা কিনি দোষ দিয়ে অমুক কৈছে দাস কেছি কিবা মোৰ মোৰ লড়া দাস খালি তাকে মই বিধান মাৰি দিম ঘৰৰ ত্যাগ কৰি দিম নহ'লে নিজে সুইচাইড কৰিম এনেকুৱা মই নকৰিবা নিদিওঁ ঘৰ খালী কৰিব দিছিল নেকি কিবা ঘৰ সেই আগতে একবার ল'ৰাটো বকাৰ কাৰণে এই ঘৰ খালী কৰা পিছদিনা কৈছে বোলো খুৰা দুইমাহ হ'ল আপুনি যদি বেয়া কিবা পাইছে আপুনি তাক ক'ব যে সাতটাৰ পিছত আহিব নোৱাৰা হা মই ভাল পাম আৰু তাক দুটা চপৰ লাগি দিব কৈছে তোমাৰ ল'ৰা কিয় মাৰিম মই বেলেগৰ ল'ৰা বোলো আপোনাৰ পিতৃৰ দৰে বান্ধো দিলে গা টাচ কৈছে এমক কৈছে বোলে তাক খতম কৰিম খতম মানে কি সি যেতিয়া এইবিলাক কৰি আছে তাৰ লগত মই চেলেঞ্জ আৰু চাৰিদিনমান আগত লগৰ ল'ৰা এটা আহি প্ৰজেক্ট কৰি আছে ল'ৰাটো জিঅ'গ্ৰাফী সেই সময়ত কৈছে কি এই ৰাতি সি বমি কৰিলে পাঁচটা খায় ময়ো খাইছোঁ প্ৰথম পাঁচটা খুৱাই বনাইছিলোঁ তাৰপাছত কৈছে এনেনা কৰক যে বমি কৰিছে মদ খাইছা নি তাক কৈছে সি লগে লগে কাম চাই কবলি হৈছিলে মোক ক'লে ৱাইফক ক'লোঁ তাৰপাছত মোক ৰাতিপুৱা তাৰ স্কুটিখন ওলাই দিছে ইয়াক মিছ বিহেভ কৰিছে কৈছে ৰুম এৰিবা তিনিমাহ সময় দিছিলোঁ বোলো তিনিমাহ নহওঁতে তোমাৰ পৰা গুচি যাওঁ ভাত খাইছোঁ মই ভাত খাইছোঁ ভাত খাইছোঁ এটিএমত পইচা ওলাইছোঁ কৈছে চৰিত্ৰ নাজানে চৰিত্ৰ নাজানে ময়ো সেনেকুৱা সেই মাইকীটো চৰিত্ৰ যদি মই কৈ দিওঁ তেতিয়া মইতো দেখা নাই পত্নীয়ে ধাৰে লোৱা বুলি কৈছে ধন ধাৰে লোৱা বুলি কৈছে তেখেতৰ পত্নীৰ পৰা কাৰ পৰা আপোনাৰ পইচা ধাৰে লোৱা নাই ধাৰে আৰে শুনক মোৰ এক্সিডেণ্ট হৈছিল আকৌ 2000 টকা দিছিল ইফালে হেমধৰ বৰুৱা সন্দৰ্ভত পুত্ৰ প্ৰশান্ত বৰুৱাৰ মন্তব্য দেউতাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সত্য নহয় সংবাদ মাধ্যমলৈ অনুৰোধ মিছা অভিযোগ প্ৰচাৰ নকৰে যেন কিয় কেনেকৈ এই ঘটনা সংঘটিত হ'ল আৰক্ষী তদন্তত ওলাব এই মন্তব্য কৰে পুত্ৰই কিন্তু যিটো অপবাদ ওলাইছে সেইটো কিন্তু আপোনাৰ ভুল অপবাদ ওলাইছে সেইটো আপোনালোকে পাৰিলে হেৰি কৰিব কৈ দিব ৰিকুৱেষ্ট আৰু এটা কি আৰু এতিয়া চাওক এতিয়া মই নট ইন এ গুড মেণ্টেল ষ্টেট মই এতিয়া পোষ্টমৰ্টম কৰিব লাগিব মই এতিয়া হেৰিও যাব লাগিব শ্মশানলৈ যাব লাগিব তাত পিছলৈ ধুনীয়াকৈ পাছ কৰা সেইখিনি সকলো ফুল হয়তো ক'ব বিচাৰোঁ সেইখিনি সকলো ফুল আৰু আপোনালোকেও মই মিডিয়াকো ক'ব বিচাৰোঁ আপোনালোকে সদায় এটা তৰফৰ পৰা কৰে দুইটা তৰফ চাই লৈ মিডিয়াত প্ৰচাৰ কৰিব লাগে হ'ব পাৰে তেওঁলোকৰ ডাঙৰ ল'ৰাটো হত্যা কৰিছে কৰি পেলাই ডাঙৰ ল'ৰাটোক বচাবৰ কাৰণে তেওঁ নিজেই আত্মসমৰ্পণ কৰি পেলাই ডাঙৰ ল'ৰাটোক দায় হৰাবৰ কাৰণে বিচাৰিব পাৰে সেইটো আমাৰ মনত সন্দেহ সত্য বুলি আমি এতিয়াই গম পাইছোঁ এই মানুহ ওচৰ চুবুৰীয়াই কৈছে কিয় এইখন মানুহক ভাড়াত দিছিলে ইয়াতে সেইদিনাখন মামাই গম পাই পেলাই কাৰণ ইহঁতে মামা আমি দুইটা অকলে থাকে সোনকালে ভাত খাই শুই যায় সেইদিনাখনে গম পাইছে যে তাৰমানে তিনিদিনমানৰ আগতে এই ঘটনাটো হোৱা তিনিদিনমানৰ আগতে হুলস্থুল হোৱাৰ কাৰণে মোৰ মামাই মামীয়ে ক'লে কিবা এটা হৈছে নেকি মামা এইফালে দি আহি পেলাইছে তেওঁলোকে থাকে ভিতৰ ৰুমত এইফালে দি আহি চাইছে যে কিবা হুলস্থুল কৰিছে বমি কৰিছে ৰাতিপুৱা দেখা পাইছে বমি কৰিছে তেতিয়া মামাই কৈছে যে আমি শান্তিপ্ৰিয় মানুহ আমি ঠাণ্ডাত থাকোঁ মোৰ ল'ৰাও ইয়াত নাথাকে সেইকাৰণে তোমালোকে বেয়া নোপোৱা যেন আমাক ঘৰ সোনকালে খালী কৰি দিব লাগিব কিন্তু
কাজিয়া পেচালে একো নাই, একোৱে নাই আৰু, কোনো হেৰি এটাও নাই। এখেতেও টান কিনো আৰু এখেতে কৈছে এই পৃথিৱীখনত গোটেইখনক সুধিলে কব ভাল অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ নেচিফুত অব্যাহত আছে সুৰংগ পথ নিৰ্মাণৰ কাম আৰু নেচিফু সুৰংগৰ অন্তিমটো বিস্ফোৰণ সংঘটিত কৰি নিৰ্মাণৰ কাম চলিত 2022 বৰ্ষৰ ছেপ্টেম্বৰৰ ভিতৰত সম্পূৰ্ণ হোৱাৰ পথ প্ৰশস্ত কৰিলে বৰ্ডাৰ ৰোজ অৰ্গেনাইজেশ্যনে। সঞ্চালক প্ৰধান লেফটেনেণ্ট জেনেৰেল ৰাজীৱ চৌধুৰীয়ে ভাৰ্চুৱেলি অংশগ্ৰহণ কৰা এই অনুষ্ঠানত ৰিমটৰ বুটাম টিপি প্ৰজেক্ট ভৰ্টেকৰ মুখ্য অভিযন্তা ব্ৰিগেডিয়াৰ হৰিশ কুমাৰে শেষৰটো বিস্ফোৰণ ঘটাই বৰ্ডাৰ ৰোজৰ বিষয়া কৰ্মচাৰীক সুৰংগৰ কাম খৰকটীয়া কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। সাগৰ পৃষ্ঠৰ পৰা 5,700 ফুট উচ্চতাত নিৰ্মাণ কৰি থকা সুৰংগটোৰ দৈৰ্ঘ্য 500 মিটাৰ। সুৰংগটোৰ কাম সম্পূৰ্ণ হ'লে টাৱাং অভিমুখী 7 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ 30 মিনিটত সম্পূৰ্ণ কৰিব পাৰিব যাত্ৰীয়ে। ডাঠ কুঁৱলীৰ মাজেৰে কৰিবলগীয়া হোৱা কষ্টদায়ক যাত্ৰাৰ পৰাও সকাহ পাব যাত্ৰীসকলে। এতিয়া অনিশ্চয়তাত গ্ৰেছ মাৰ্কপ্ৰাপ্ত ট্ৰেড শিক্ষকৰ চাকৰি। 1,381 গ্ৰেছ মাৰ্কপ্ৰাপ্ত প্ৰাৰ্থীৰ নাম বাতিল হোৱাৰ সম্ভাৱনা আছে। গ্ৰেছ মাৰ্ক ব্যৱস্থাক অবৈধ আখ্যা দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এই ৰায়ৰ পিছতে এতিয়া ৰাজ্যজুৰি হাহাকাৰ। নৱনিযুক্ত স্নাতক শিক্ষকৰ কাউন্সেলিং যোগদান নিৰ্দিষ্ট কাললৈ স্থগিত ৰখা হৈছে। গ্ৰেছ মাৰ্কপ্ৰাপ্ত সহস্ৰাধিক টেট উত্তীৰ্ণই চাকৰি হেৰুওৱাৰো সম্ভাৱনা আছে। টেটত গ্ৰেছ মাৰ্ক দিয়া ব্যৱস্থা নাকচ কৰিলে উচ্চ ন্যায়ালয়ে টেটৰ দৰে পৰীক্ষাত গ্ৰেছ মাৰ্ক অবৈধ। 14 মে 2021 স্নাতক শিক্ষক নিযুক্তি দিছিল চৰকাৰে আৰু ন্যায়ালয়ৰ ৰায়ৰ পিছতে সেইসকল শিক্ষকৰ যোগদান স্থগিত ৰখা হৈছে। গোলাঘাটৰ বেবেজীয়া চাৰিঙীয়া কাণ্ডৰ মূল অভিযুক্ত নাজিদুল হুছেইন আহত হৈছে। হস্পিটেললৈ নিয়াৰ সময়ত পৰি আহত হয় অভিযুক্ত নাজিদুল। লকআপৰ পৰা উলিয়াই নিয়াৰ সময়তে সংঘটিত হয় ঘটনাটো। অভিযুক্ত নাজিদুলক গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। অভিযুক্ত নাজিদুলক আজি আদালতত হাজিৰ কৰোৱাৰ কথা আছিল। গোলাঘাটৰ বেবেজীয়া চাৰিঙীয়া কাণ্ডৰ মূল অভিযুক্ত নাজিদুল হুছেইন আহত হৈছে। হস্পিটেললৈ নিয়াৰ সময়তে পৰি আহত হয় অভিযুক্ত নাজিদুল। দৰং জিলাৰ কলাইগাঁও ব্লক কংগ্ৰেছ সভাপতি ৰহিজুদ্দিন আহমেদক গ্ৰেপ্তাৰ কৰা হৈছে। ড্ৰাগছসহ নিশা দৰঙৰ ঢোলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰহিজুদ্দিন আহমেদক। ব্ৰাউন চুগাৰৰ লগতে আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰে আৰক্ষীয়ে। উল্লেখ যে বহু বছৰৰ পৰা ড্ৰাগছ সৰবৰাহ কৰা বুলি আৰক্ষীয়ে তথ্য লাভ কৰে, যাৰ কাৰণে ঢোলা আৰক্ষীয়ে অভিযান চলাই সফল হ'বলৈ সক্ষম হয়। কংগ্ৰেছী নেতাজনৰ গ্ৰেপ্তাৰ হোৱাৰ খবৰে এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কংগ্ৰেছ মহলত। হয়, যোৱাকালি এটা মানে চ'ৰ্চৰ ইনফৰ্মেশ্যন পালোঁ। আমাৰ পাণবাৰী এলেকাত পোষ্ট পৰে, তাত মানে কাৱৰডাঙাত মানে এজন আছে, ড্ৰাগছ সৰবৰাহকাৰী আছে, অলপ ডাঙৰ কোৱান্টিটিত কৰি আছে তেওঁ। তাৰপিছত সেই চ'ৰ্চৰ ইনফৰ্মেশ্যন মতে আমি তেওঁ তাতে গ'লোঁ। গৈ লৈ পেলাই হাউচ চাৰ্চ কৰিলোঁ। হাউচ চাৰ্চ কৰিলে তেওঁৰ নামটো হ'ল ৰহিজুদ্দিন আহমেদ, দেউতাকৰ নাম নছিমুদ্দিন, কাৱৰডাঙাত ঘৰ। তাৰপিছত হাউচ চাৰ্চ কৰিলোঁ, ইণ্ডিপেণ্ডেণ্ট উইটনেছ ল'লোঁ। লৈ পেলাই হাউচ চাৰ্চ কৰোঁতে তেওঁৰ বিচনাৰ তলত মানে আমি এটা পেকেটৰ নিচিনা বস্তু পালোঁ। তাৰপিছত সেইখিনি উলিয়াই পেলাই পালোঁ, আপোনাৰ ব্ৰাউন চুগাৰ যেন লাগিলে, ছাছপেক্টেড ব্ৰাউন চুগাৰ আমি হেৰি কৰিলোঁ। তাৰপিছত সেইটো ৱেইট কৰিলোঁ আমি তাতে, আমাৰ যিটো থানাৰ মিজাৰৰ ৱেইট কৰা আছে সেইটো ৱেইট কৰিলোঁ। ৱেইট কৰোঁতে আমি পালোঁ 23 গ্ৰাম পালোঁ, 23 গ্ৰাম পালোঁ, যিটো আপোনাৰ কমাৰ্চিয়েল কোৱান্টিটি। আৰু কেইটামান খালী আমি 11 খালী প্লাষ্টিকৰ এম্পলছ পালোঁ, আৰু সেইখিনি আৰু এই বস্তুখিনি আপোনাৰ চব বক্সৰ ভিতৰত আছিলে, বান্ধি থোৱা আছিলে। তাৰমানে তেওঁ আগৰ পৰা তেনেকৈ চলাই আছে বুলি কৈ আছিলে, কিন্তু এটা পাৰ্টিকুলাৰ আমি ইনপুট পোৱা নাছিলোঁ যে তেওঁৰ লগত আছে। তেওঁৰ এগেইনষ্টত আৰু এটা অলৰেডি কেছ আগতে ৰেজিষ্টাৰ হৈছিল, কিন্তু আমি সাক্ষীবাদী বা কোনো প্ৰমাণ পোৱা নাছিলোঁ। এইবাৰ পালোঁ, সেইকাৰণে তেওঁক আমি কৰায়ত্ব কৰিলোঁ, কৰায়ত্ব কৰি বৰ্তমান। নগাঁও সদৰত বানৰ তাণ্ডৱ। নগাঁও চহৰত সোমাল কলং নৈৰ পানী। খাগৰিজান মিলনপুৰ পথ চিঙাৰ লগতে বাঢ়নি পানীয়ে ছিঙিছে হৰহৰীয়া জানৰ মাথাউৰি। পানীয়ে বুৰালে নগাঁও আৰক্ষীৰ চাউনীৰ বহু আৱাসগৃহৰ লগতে নগাঁও আইন মহাবিদ্যালয় চৌহদো। আনহাতে হেঞ্চুৱা ৰেলৰ দলঙলৈ ভাবুকি কঢ়িয়াই আনিছে বাঢ়নি পানীয়ে। নেহৰুবালি ভূঞাপট্টি পুৰণি গোদামতো সোমাইছে এতিয়া কলঙৰ পানী।
এই সন্দৰ্ভত নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ বিশেষ ৰিপৰ্ট। নগাঁও চহৰত কলং নৈৰ ভাঁহনি পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু কপিলীৰ পানী উভতি পৰিছে নগাঁৱলৈ কলঙৰ মাজে বুকুৰে। গতিকে নগাঁৱত দেখিবলৈ পোৱা গৈছে যে তীব্ৰ সন্ত্ৰাসৰ সৃষ্টি হৈছে আৰু ইতিমধ্যে খেনচুৱাৰ এখন ৰেল দলঙলৈও ভাবুকি নামি আহিছে। দাদা, আমাৰ লগত নগাঁও সদস্য বিধায়ক ৰূপকুমাৰ ডাঙৰীয়া আছে, তেওঁ পৰিদৰ্শন কৰি আছে অঞ্চলসমূহ। খেনচুৱাৰ ৰেল দলংখনৰ বৰ্তমান বৰ্তমান দেখা পাইছে যিধৰণে ভয়াৱহ পৰিস্থিতি হৈছে, হয়তো আৰু যদি বেছি যদি পানী বাঢ়ে এই খেনচুৱাৰ যিখন ৰেল দলং লগতে তাৰ যিটো ৰাস্তাও কিন্তু পানীত জুৰ যাব আৰু ভাঙাৰ সম্ভাৱনা আছে। গতিকে এই যিটো পানী বাঢ়িছে বৰ্তমান দেখা পাইছে যোৱা ৰাতিৰ পৰা আৰম্ভ হৈছে কলং আৰু মৰা কলঙত। তো ইয়াত মানে এই ধৰণৰ পৰিস্থিতি আগত হোৱা নাছিলে। 2004 চনত যদিও পানী হৈছিলে কিন্তু ইমান ভয়াৱহ হোৱা নাছিলে বৰ্তমান যিটো অৱস্থা হৈছে। গতিকে মই ভাবোঁ যে অলপ ৰাইজ সচেতন হ'ব লাগিব, সজাগ থাকিব লাগিব। কলঙৰ আশে পাশে থকা ৰাইজ কিছু সজাগ হোৱা বৰ্তমান দৰকাৰ। দাদা, আপুনি পুৱাৰে পৰা জিলা প্ৰশাসনৰ লগত আলোচনা মিলিত হৈছে, বানপানী যি জংগম অঞ্চল আছে এইসমূহ পৰিদৰ্শন কৰিছে, নগাঁও বৰ্তমান ক'ত ক'ত বানপানী? চাওক, যোৱা 4-5 দিন ধৰি পেলাই নগাঁও সদৰ সমষ্টিৰ অন্তৰ্গত তুলসীডিহৰি পঞ্চায়ত, দক্ষিণপাট পঞ্চায়ত আৰু পাখিমৰীয়া পঞ্চায়ত, ইয়াৰ যিখিনি এৰিয়া তাত যিখিনি কপিলী নদীয়ে তাৰ ওচৰত যিখিনি মানুহ আছে একেবাৰে বিধ্বস্ত অৱস্থাত আছে আৰু তাত কেইবাখনো গাঁও ইতিমধ্যে বুৰাই পেলাইছে। আৰু তাৰপিছত ক্ৰমান্বয়ে সেই পানীটো ওলোটাকৈ মৰাৰ পাহাৰৰ ফলত আহি পেলাই আমাৰ ওচৰত যিখিনি আমাৰ ডাকৰ ঘাট কুটৰণি এৰিয়া আৰু আহি আহি ক্ৰমান্বয়ে এতিয়া নগাঁও চহৰৰ এই আপোনাৰ বৈদ্যটোক মিলনপুৰ, ভূঞাপতি, খেনচুৱা এই অঞ্চল ক্ৰমান্বয়ে এতিয়া বৰ্তমান অৱস্থা খুব বেয়া হৈছে আৰু ক্ৰমান্বয়ে লাহে লাহে আমাৰ ডিফল্ট ফালে গুচি গৈছে। গতিকে পানীটো বৰ্তমান কলমত ওলোটাকৈ মাৰিছে আৰু সেইটোৱে আমাৰ কাৰণে বেছি এটা ভয়াৱহ অৱস্থা হৈছে। আৰু জিলা প্ৰশাসনৰ লগত বৰ্তমান আলোচনা কৰিছে, কাৰণ যিহেতু যথেষ্ট লোকৰ ঘৰ পানী সোমাইছে, আশ্ৰয় শিবিৰ লাগিব বা ক্ষতিপূৰণ বা এইসমূহৰ ব্যৱস্থা আমিতো যিধৰণে পানী হৈছে প্ৰকৃতিক কোনো ধৰি ৰাখিব নোৱাৰে, কিন্তু মানুহখিনি যাতে একো অসুবিধা নহয় সাহাৰ্য যাতে ভালকৈ পায় তাৰ কাৰণে চোৱা চিতা আমি কৰিছোঁ। ৰিলিফ যাতে ভালকৈ পাইছে সকলোৱে আৰু ইয়াৰ এই মুহূৰ্তত আমাৰ বাচ্চাবিলাকেই হওক, যিবিলাক আজিবোৰ শিশুৱে হওক বা আমাৰ গৰু ছাগলীৰ পৰা আৰম্ভ কৰি সকলো ফালৰ পৰা যাতে কাৰো যাতে অসুবিধা নহয় তাৰ কাৰণে আমি বৰ্তমান ভালকৈ চোৱা চিতা কৰি আছোঁ। আজি আবেলি সময়ত আমাৰ জলসম্পদ বিভাগৰ মাননীয় মন্ত্ৰী পিজু হাজৰিকা ডাঙৰীয়া নগাঁও সদৰ সমষ্টিলৈ আহি পাই পেলাই তেওঁ যিখিনি চহৰৰ যিখিনি আশে পাশে যিখিনি হৈছে তেওঁ ইয়াত চাবহি আৰু অহাকাইলৈ তেওঁ আমাৰ দক্ষিণপাট তুলসী দৌৰি এই এৰিয়াখিনি তেওঁ যাব। গোৱালপাৰা মৰণৈ জনাঞ্চলত সুগৰি হৰিণ উদ্ধাৰ, ৰাইজে ধৰি গতাই দিয়ে বন বিভাগক। গাঁওখনত হৰিণটো দেখি চাবলৈ ভিৰ কৰে বহু লোকে। বাক্সাৰ শালবাৰীৰ ৰামচাৰতাৰী পকী দলং নিৰ্মাণত ঠিকাদাৰ হেমাহী, লোক নিৰ্মাণ বিভাগ আৰু ঠিকাদাৰৰ লক্ষীকান্ত বৰুৱাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। স্থানীয় ৰাইজৰ 3 বছৰ অতিক্ৰম কৰাৰ পিছতো আজিলৈকে পকী দলং কাম সম্পূৰ্ণ নহ'ল, যাৰ বাবে চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে গাঁওবাসীয়ে। চামগুৰিৰ বিলপাৰত পথ মেৰামতিৰ দাবীত বিশাল প্ৰতিবাদী কাৰ্যসূচী। ৰাইজৰ চামগুৰিৰ পৰা উদ্ধমাৰী সংযোগে গুৰুত্বপূৰ্ণ পথটি ডাম্পাৰৰ দৌৰাত্মৰ ফলত বিধ্বস্ত হোৱাৰ অভিযোগ। ডাম্পাৰে অধিক মাত্ৰাত শিল কঢ়িয়াই নিয়াৰ বাবে গুৰুত্বপূৰ্ণ পথটোৱে লৈছে জৰাজীৰ্ণ লোপ। দীৰ্ঘদিনীয়া আবেদন নিবেদনৰ অন্তত অতিষ্ঠ হৈ পৰিছে সহস্ৰাধিক ৰাইজ। 630 দিন খোজকাঢ়ি পদযাত্ৰা কৰি তিনিচুকীয়াৰ ডুমডুমাত উপস্থিত হৈছে মহাৰাষ্ট্ৰৰ নাগপুৰৰ 20 বছৰীয়া ৰোহন আগৰৱাল। সমগ্ৰ দেশ খোজকাঢ়ি পৰিভ্ৰমণ কৰাৰ লক্ষ্যৰে ৰোহন আগৰৱালেৰে 2020 বৰ্ষৰ পৰাই 18 বছৰ বয়সতে সমগ্ৰ ভাৰতবৰ্ষ পৰিভ্ৰমণ কৰাৰ লক্ষ্যৰে ওলাই অহা ৰোহনে আজি 630 দিন অতিক্ৰম কৰিছে। কান চলচ্চিত্ৰ মহোৎসৱৰ ৰেড কাৰ্পেটত ফটোশ্বুট ব্যস্ত বিশ্বৰ নামী দামী মডেলসকল আৰু হঠাতে তেনেকুৱাতে অথন্তৰ ঘটিল মহোৎসৱত ৰেড কাৰ্পেটত কাপোৰ খুলি প্ৰৱেশ কৰিছে এগৰাকী উলংগ মহিলাই। তাৰ পিছত লাগিল হোৱাটোৱা। কান চলচ্চিত্ৰ মহোৎসৱত অথন্তৰ ৰেড কাৰ্পেটত ফটোশ্বুটত ব্যস্ত বিশ্বৰ নামী দামী তাৰকা মডেল, হঠাৎ ৰেড কাৰ্পেটত প্ৰৱেশ উলংগ মহিলাৰ। অনাহত পৰিস্থিতিত হাহাকাৰ। বিশ্বৰ নামী দামী অভিনেতা অভিনেত্ৰীৰ লয়লাস ভংগিমা আবদ্ধ কৰাত ব্যস্ত ফটোগ্ৰাফাৰৰ লগতে সংবাদ মাধ্যমৰ কেমেৰা।
তেনেতে শুকুরবারে রেড কার্পেটত ঘটি গল অথন্তৰ। হঠাৎ পিন্ধি থকা কাপড় খুলি উলঙ্গ হয়ে পড়িল এগারী মহিলা। পিছে এয়া এক প্রতিবাদ। রাশিয়ার বর্বরতার বিরুদ্ধে ইউক্রেইনের এগারী মহিলায় কান চলচ্চিত্র মহোৎসবত উলঙ্গ হয়ে সাব্যস্ত করলে প্রতিবাদ। ইউক্রেইনের পতাকা অঙ্কন করা মহিলাগীর শরীরত স্পষ্ট রূপত দেখা পাওয়া গৈছিল এটা বাক্য, আমার উপর ধর্ষণ বন্ধ করক। এই অনাহূত পরিস্থিতিক লৈ অস্বস্তিত পড়ছিল রেড কার্পেটত সমবেত অভিনেতা অভিনেত্রীর লগতে নিরাপত্তারক্ষীও। পরিস্থিতি নিয়ন্ত্রণের বাবে নিরাপত্তারক্ষীয়ে কাপড়ে মহিলাগীর শরীর ঢাকি আঁতরাই নিছিল সেই স্থানের পর। উল্লেখ্য যে পূর্বেও ইউক্রেইনের রাষ্ট্রপতি ভ্লাদিমির জেলেনস্কিয়ে রাশিয়ান সেনার বিরুদ্ধে ইউক্রেইনের মহিলার উপর ধর্ষণের অভিযোগ উত্থাপিত করেছিল। নিউজ ডেস্ক, নিউজ 18 অসম নর্থ ইস্ট। রঙিয়া আরক্ষী জালত পড়ল কুখ্যাত মানব সরবরাহকারী। আরক্ষীর অভিযানকারী দল এটাই রঙিয়ার মুরারার নিজের ঘরের আটক করে রাহুল আলী নামের সরবরাহকারীক। আর সরবরাহকারীজনের কবলের উদ্ধার করা হয়েছে তিনজন লোকক। উদ্ধার করা লোকসকলের এজন হয়েছে ত্রিপুরার, এজন শিলংর আর আনজন হয়েছে নাহরকটিয়ার। কাম দিয়ার প্রলোভনের তিনিওকে বহিরাজ্যলৈ নিয়ার যুজা চলাইছিল সরবরাহকারীটে। বর্তমান অধিক তথ্যের বাবে রাহুল আলীক জেরা অব্যাহত রাখিছে রঙিয়া আরক্ষী। হিউম্যান ট্রেফিকিং সংক্রান্তে রাহুল আলী বলে এজনক করাত্ত করেছো আর তখন জিম্মা কবজারপা তিনজন আমি ভিক্তিমক উদ্ধার করেছো। তার এজন ত্রিপুরা, এজন মেঘালয় আর এজন ডিব্রুগড় হয়। আর ইহতক বাইরত পঠাবর কারণে তখন একটা ঘর আবদ্ধ করে রেখেছিলেন। আর তখনকলেও গম নাপায় যে তখন কত পঠাব, খালি কইসিলে অল কামত পঠাম বলে। কোন ঠাইত স্টেশনের ওসর একটা ঘর। চারিওফালে এতিয়া বানপানীর আতঙ্ক আর বরাক ব্রহ্মপুত্র আতঙ্ক দিনে নিশায় উজাগরে কটাইছে এতিয়া লোকসকলে। আর ইয়ার মাজতে হাইলাকান্দিত অনুষ্ঠিত হয়েছে এখন বিবাহ। বানপানী প্রতিহিত করে বিয়া করবলে উলাই আহিল এজন দরা, কিন্তু কেনেকৈ যাব কইনা ঘরলে, চারিওফালে কেবল পানি আর পানি। অবশেষত উলিয়াইছে এক বিশেষ পন্থা, ঘরের কলর গছ কাটি আনি ভূর বনায় কইনার ঘর পালে দরায়। কইনালে উভতিও আহিলে, কিন্তু উভতি হওয়ার সময় অবশ্যই কলর ভূরর পরিবর্তে নাওয়ে ঘর পালে নববিবাহিত দম্পতি। দবকাত উদ্ধার এজন লোকের মৃতদেহ, যমুনামুখর পূব ভেরভেরিত উদ্ধার হয়েছে মৃতদেহ। মৃতদেহটি নগাঁর আজিজুল হকর বলে সন্দেহ করেছে। বুধবার নির্দেশ হয়ে আছিল লোকজন আর নগাঁর বান চাবলে গিয়েছিল যমুনামুখলে। যমুনামুখর ঘরুপথার বানে উঠাই লো গেছিল লোকজনক। হোজাই পশ্চিম কার্বি আংলঙর মাজত পথ মুকলি, বানর পথর উপরে বাগরিছিল পানি। পানি কমাত পুনের চলাচল বাহনের, পথ যাওয়ার ঠায়ে ঠায়ে বাহনী পানিয়ে এটা খহাইছে বৃহৎ অংশ। হাইলাকান্দিত গ্রেফতার হয়েছে এজন কলেজ শিক্ষক জমির আহমেদ চৌধুরী নামের দর্শন বিভাগের শিক্ষকক গ্রেফতার করা হয়েছে। মুখ্যমন্ত্রীর বিরুদ্ধে আশালীন মন্তব্য করে চিঠি লিখার অভিযোগত গ্রেফতার করা হয়েছে ধৃত চৌধুরী শ্রীকিষাণ সারদা কলেজের শিক্ষক। হাজোত মুখ্যমন্ত্রী অপেন চ্যালেঞ্জ দালালর, মুখ্যমন্ত্রীর হুঙ্কারর 48 ঘণ্টা নহতে হাজোত একটিভ মোডত দালাল চক্র। দালালের বিরুদ্ধে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা যিমানে কঠোর হয়েছে সিমানেই যেন এতিয়া সক্রিয় হয়ে পড়ছে দালাল চক্র। হাজো উন্নয়ন খণ্ডর অন্তর্গত 109 শহীদ সত্যনাথ গাঁও পঞ্চায়েতর হিতাধিকারী গৃহ প্রদানের নামত ধন সংগ্রহের অভিযোগ উত্থাপিত হয়েছে। পঞ্চায়েতখনের একাংশ বিষয়া কর্মচারীর আশীর্বাদত দালাল চক্র এতিয়া টার্গেট করে লৈছে দরিদ্র লোকসকলক। গৃহ প্রদানের নামত হিতাধিকারী ঘরে ঘরে গৈ ধন সংগ্রহ করেছে দালাল চক্রয়। হাজো উন্নয়ন খণ্ডত মুকলিক চলি থাকা অবাধ দালাল রাজর বিরুদ্ধে কি ব্যবস্থা লয় সেয়া পরবর্তী সময়তে হব লক্ষণীয়। মই কালি জনতায় মই লাভ পাই
কৈ ফেলে মই ক'লো বাবু এনে তেনে কথা পইচাবিলাক শুনিছিল শুনিছিনে নাই কৈছে বৰ্তমান এটোমাহ এইকেইদিনতে সোমোৱাৰ কথা আছিল তাৰে ভিতৰতে ছাৰক ক'লা অঁ দেউতাক এনে ক'লা কৈছে দাদাই এনে তেনে কথা তোমাক আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পাবি দাইল বাৰু নমস্কাৰ।